80 টকার পরিবর্তে 200 টকা 80 টকা ভাড়া হেতু 200 টকা ভাড়া হৈ গৈছে গৈ এতিয়া 200 টকা ভাড়া হৈছে গৈ 400 টকা 200 টকা লয় এনে এতিয়া 400 টকা আকৌ 200 টকা কৰি গৈছো এতিয়া 400 টকা লাগে ইদৰ প্ৰাকখনত বাস যাত্ৰীক লুটিছে কোনে পবিত্ৰ ঈদুল ফিতৰলৈ মাজত মাত্ৰ এটা দিন স্বাভাৱিকতে গুৱাহাটীত বিভিন্ন ক্ষেত্ৰত কৰ্মৰত ইছলামধৰ্মী লোকসকল গৃহভূমিকে যাত্ৰা কৰিবলৈ ৰাজহুৱা পৰিবহণ ব্যৱহাৰ কৰিছে কিন্তু ইয়াতে সানস্পেড ডান্স মাৰিছে একাংশ অসাধু বাছ চালক আৰু হেণ্ডিমেনে বিশেষকৈ জালুকবাৰীত ঈদৰ প্ৰাকখনত বাছ যাত্ৰী ব্যাপক ভিৰ পৰিলক্ষিত হৈছে আৰু সেইসকল লোকক টাৰ্গেট কৰি এটা দুষ্ট চক্ৰই বৃদ্ধি কৰিছে বাছৰ ভাড়া ধুবুৰীলৈ 200 টকাৰ বাছৰ ভাড়াৰ পৰিৱৰ্তে ঈদৰ প্ৰাকখনত 400 টকা কৰি দিয়া হৈছে ঠিক সেইদৰে ছয়গাঁও গৰৈমাৰীলৈ 80 টকীয়া বাছ ভাড়া হৈছে গৈ 200 টকা হ্যাঁ ভাড়া ইমান বঢ়াইছে ডাবল ভাড়া হৈ গৈছে 180 টকা 200 টকা এনেকৈ লয় এতিয়া 400 টকা গোটেইখন ইউনিয়ন কৰি দিছে ইয়াতে 400 টকা যিখন গাড়ী আহিব এই 400 টকা ৰেট এটা জয় নহব এনেকা পৰিস্থিতি হৈ গ'ল আকৌ 200 টকা কৰি গৈছো এতিয়া 400 টকা লাগে ইয়ার কমন নলায় এহতে সিন্ডিকেট হৈ গৈছে সব কেটা 200 টকা ভাড়া হেতু 200 টকা ভাড়া হৈ গৈছে গৈ এতিয়া ইয়াবা কলি যাব বুলি গড়াইমাৰি হা গড়াইমাৰি ঈদ বুলি যাব ঈদ বুলি যামা যাত্রীৰ এই অভিযোগৰ বিপৰীতে বাছৰ হেণ্ডিমেনৰ আকৌ উলুতা কথা ন্যূনতম ভাড়াহে হেনো তেওঁলোকে বৃদ্ধি কৰিছে অলপ বাঢ়াইছে বাইছে এনে 380 টকা 330 টকা ভাড়া 400 লৈ আছে কিন্তু গুৱাহাটীত খাতি খোৱা শ্ৰমিকসকলে বাছ ভাড়াৰ নামত এদিন দুদিনৰ হাজিৰা দি নিজ গৃহলৈ যাত্ৰা কৰিবলগীয়া হোৱাত স্বাভাৱিকতে অস্বস্তিত পৰিছে ভাড়া মানে আপোনাৰ 400 টকাকৈ এতিয়া খুজি আছে এমান দিন 200 টকাকৈ আছিল এটা সব পাব্লিকে গাড়ী চাড়ী সব গোটাই কেইটা 400 টকাকৈ লাগে ঘৰতো যাবই লাগিব না ঈদৰ কাৰণত মুছলিম মানুহ যদি যিদিন ঘৰত নাপালোঁ বা ল'ৰা ছোৱালী চবেই আছে ঈদটো পালিবই লাগিব ইফালে ভাড়াটো বঢ়াই দিছিল মানে একদিনৰ হাজিৰাটো গুচি গ'ল হাজিৰা কৰা মানুহ আৰু কি কৰিম এতিয়া যাবতো লাগিব ভগৱানৰ পৰা উচিত তদন্ত কৰিব লাগে এইটোৰ দুখীয়া মানুহৰ পৰা কি ধৰণে ভাড়াবিলাক বেছি লৈ থাকিব এদিনৰ হাজিৰা যায় আৰু কাৰোবাৰ যদি ফাঁচি যায় সেইকাৰণে তেওঁৰ দিন একমাহৰ হাজিৰা যাব কাৰণ গাড়ী ৰিজাৰ্ভ কৰি যাব লগা হ'ব কিয় ঈদৰ প্ৰাকখনত এইদৰে হঠাৎ বৃদ্ধি কৰা হ'ল বাছ ভাড়া বাছৰ চালক হেণ্ডিমেনৰ এনে মইমতালি প্ৰশাসনে ৰোধ কৰিব পাৰিবনে কেমেৰা পাৰ্চন দেৱাংগৰ সৈতে অভিলাষা বৰা নিউজ লাইভ